নমস্কাৰ বন্ধুসকল মই জনমনিয়ে মোৰ ইউটিউব চেনেল জনমনিছ লাইব্ৰেৰীলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅটোত লৈ আহিছোঁ এটা বিশেষ ৰন্ধন প্ৰণালী যিটো থাকিব লিট্টি চোখা আৰু আপোনালোকে ভাবিছে চাগৈ লিট্টি চোখানো কি লিট্টি চোখা হৈছে বিহাৰৰ এটা ফেমাছ ৰেচিপি বা তেওঁলোকৰ খাদ্য ব্যঞ্জনৰ ভিতৰত এক অন্যতম খাদ্য প্ৰণালী আৰু এই লিট্টি চোখা কেনেকৈ বনায় মই এই ভিডিঅটোত আপোনালোকক সুন্দৰকৈ দেখুৱাই যাম আৰু লিট্টি চোখাৰ বাবে কি কি প্ৰয়োজন সকলোখিনি মই দেখুৱাই দিম গতিকে আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব তেন্তে আহক ভিডিঅটো আমি আৰম্ভ কৰোঁ লিট্টি বনাবৰ কাৰণে আমাক প্ৰথমেই প্ৰয়োজন হ'ব অলপমান আটা মই 200 গ্ৰামমান লৈছোঁ 10টা লিট্টিৰ জোখত আৰু লাগিব অলপমান জলকীয়া যিখিনি মই সৰু সৰুকৈ কুটি লৈছোঁ আৰু লাগিব অলপমান ধনিয়া লগতে লাগিব 2টা পিঁয়াজ যিকেইটা মই একদম সৰু সৰুকৈ কুটি লৈছোঁ আৰু লাগিব অলপমান চট্টু আৰু লাগিব কেইটামান কালজিৰা আৰু আজোৱাইন আৰু লাগিব অলপমান ক'লা নিমখ লগতে প্ৰয়োজন হ'ব 5 ফুটামান নহৰু আৰু অলপমান আদা আৰু লাগিব 2টা বিলাহী আৰু 4টা বেঙেনা লগতে 1টা আলু আৰু অলপমান নিমখ লগতে লাগিব আমাৰ প্ৰয়োজন অনুসৰি ৰিফাইণ্ড অইল প্ৰথমে আটাখিনি কোমলকৈ অলপ ৰিফাইণ্ড দি মঠি ল'ব চট্টু ধনিয়া পিঁয়াজ জলকীয়া আজোৱাইন কালজিৰা আৰু ক'লা নিমখ মিহলাই এনেদৰে এটা মিশ্ৰণ বনাই ল'ব বেঙেনা 4টা ভালকৈ পুৰি ল'লোঁ আৰু বিলাহী 2টাও ভালকৈ পুৰি লোৱা হ'ল লগতে আলুটো বইল কৰি লোৱা হ'ল তাৰ লগত পিঁয়াজ জলকীয়া ধনিয়া আৰু সোৱাদ অনুসৰি নিমখ লগতে অলপমান মিঠাতেল দি পিটিকা বনাই ল'ব আটাখিনিৰ দৌৰ পৰা এনেদৰে 10টা লাডু বনাই লোৱা হ'ল আৰু এতিয়া এই লাডুটোৰ ভিতৰত চট্টুৰ যিটো মিশ্ৰণ বনোৱা হৈছিল সেই মিশ্ৰণটো ভৰোৱা হ'ব এনেদৰে সকলোকেইটা লাডুৰ মাজত এনেদৰে চট্টুৰ মিশ্ৰণ ভৰাই লোৱা হ'ল এতিয়া ইয়াক অলপমান গৰম পানীত উতলাই লোৱা হ'ব চাই থাকক আপোনালোকে এয়া লিট্টিখিনি এনেদৰে উতলি আছে আৰু ই উতলি উতলি অলপ ফুলি যাব এয়া এনেদৰে উতলি অলপ ফুলি যোৱাৰ পিছত এনেদৰে কাঢ়ি ল'ব এতিয়া ইয়াক পুনৰ ফ্ৰাই কৰা হ'ব এখন কেৰাহী পাতি তাত অলপ সৰহকৈ ৰিফাইণ্ড তেল দি তেলখিনি গৰম হ'বলৈ দিব আমাৰ তেলখিনি গৰম হৈ গৈছে এতিয়া ইয়াত এটা এটাকৈ লিট্টি ফ্ৰাই কৰিব এয়া লিট্টিকেইটা এনেদৰে গৰম তেলত উতলি আছে ইয়াক ৰঙচুৱা পৰালৈকে আপোনালোকে ফ্ৰাই কৰি ল'ব গোটেইকেইটা লিট্টি এনেদৰে ৰঙচুৱা পৰাকৈ ফ্ৰাই কৰি লোৱা হ'ল আৰু এইফালে আমাৰ পিটিকাও তৈয়াৰ হৈ গ'ল অৰ্থাৎ চোখা আৰু এয়া অলপ ৰহৰ দালিও মই বনাই লৈছিলোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।